বাই ইলেকশনত মই গোটেইকেইটা সমষ্টিতে মোটামুটি ঢলাই বাদে গোটেইকেইটা সমষ্টিতে গৈছোঁ। আমাৰ পজিশ্যন খুব ভাল, বিজেপিৰ প্ৰতি মানুহৰ মোহভঙ্গ হৈছে শেহতীয়াকৈ। চামগুৰিৰ যিটো পৰিস্থিতি হৈছে, ইয়াত মাৰ পিট, বিধায়কক এটেক কৰা, মানুহ গ'লে গো বেগ ধ্বনি দিয়া, যিটো হৈছে এইটো আনহেলদি পলিটিকেল এটমছফেয়াৰ অসমত আগতে হোৱা নাছিলে। বিহাৰী ইউপিত হৈছিলে, অসমলৈ হিমন্ত বাহিনীয়ে কঢ়িয়াই আনিলে। ৰাইজে তাৰ অৰ্ধত ঊৰ্ধত যাতে ভয় আৰু ভীতিৰ ঊৰ্ধত এটা সুস্থ ৰাজনীতি বিচাৰিছে। আৰু মোৰ বিশ্বাস চামগুৰি আমি জিকিম। বিহালীত আমাৰ খুব পজিশ্যন ভাল। বিহালীত আপুনি ইতিমধ্যে যদি লক্ষ্য কৰে, আপোনাৰ বিহালীৰ আপোনাৰ প্ৰাক্তন আপোনাৰ বিধায়ক ৰঞ্জিত দত্ত আৰু ইফালে আপোনাৰ পল্লৱ লোচন দাস, তেওঁলোকৰ মাজত যিটো শীতল যুদ্ধ, নমিনেশ্যনতো আপুনি দেখিছে বিজেপিত তেওঁলোকৰ আপোনাৰ পল্লৱ লোচন দাস যোৱা নাই, চামগুৰিত লাগি আছে এতিয়া। তেওঁ চামগুৰিত লাগি আছে। গতিকে তেওঁলোকৰ মাজত যিটো ডিভিজন হৈছে, ক্লেছ হৈছে, এইবোৰ ৰাইজে বুজি পাইছে। গতিকে মোৰ বিশ্বাস বিহালী গৌৰৱ গগৈ ডাঙৰীয়া যিহেতুকে যে ষ্টাৰ কেম্পেইনাৰ হিচাপে লাগিছে, বিহালীক অসমৰ ৰাইজেও গোটেই অসমৰ পৰা এটা শুভেচ্ছা দিছে যে বিহালী সমষ্টি জিকক। চামগুৰি সমষ্টিত ৰকিবুল হুছেইন ডাঙৰীয়া এজন ভাল মানে ৰাজনৈতিকবিদ, য'ত তেওঁ বদৰুদ্দিন আজমলৰ নিচিনা মানুহক টছ নছ কৰি দিছে, এটা হিমন্ত বিশ্ব শৰ্মাৰ বেলুনটোৱে ফুটাই দিলে। গতিকে চামগুৰি আমাৰ জিকিব। বঙাইগাঁৱত আমাৰ যিগৰাকী বজেনজিৎ সিংহ, তেওঁক টিকেট দিয়া হৈছে বঙাইগাঁৱত, তেওঁ খুব ভাল পাৰফৰ্মেঞ্চ দিব। আৰু তেওঁ এজন জাতীয়তাবাদীয়ে নেতা আছিলে। চাকৰিৰ আগত তেওঁ জাতীয়তাবাদী মূল সুতৰ পৰা সুতিৰ এজন জাতীয়তাবাদী নেতা আছিলে। গতিকে তেওঁ জিকা পচিবিলিটি খুব প্ৰবল। গতিকে আমি আশা ৰাখিছোঁ যে পাঁচটা সমষ্টিৰ ভিতৰত, কালি আমি ছিডলি গৈছোঁ, মই ঢলাইৰ কথাটো, ঢলাইত আমাৰ ভাল, মই যোৱা নাই যেতিয়া, মোৰ সৰজমিন তদন্ত যেতিয়া হাতত নাথাকিব, মই তাৰ ওপৰত এতিয়া একো নকওঁ, কিন্তু ভাল কণ্টেষ্ট হ'ব বুলি মই শুনিছোঁ। কালি আমি ছিডলিত গ'লোঁ। ছিডলিত আমি 7খন চোতালত মিটিং কৰিলোঁ, ক'ৰবাত 400, ক'ৰবাত 500, ক'ৰবাত 200-250 এনেকৈ মানুহ গাঁৱৰ পৰা ওলাই আহিছে। তথাপিও এটা কথা কৈছে বাইদেউ, ইয়াত ভয়, ইয়াত আমি মিটিং কৰিবলৈ ওলাই আহিলে গধূলা আহি মুখত কাপোৰ বান্ধি হেলমেট পিন্ধি আহি দম দিয়েহি। মানুহে সেই পৰিৱেশৰ ঊৰ্ধত এটা সুস্থ ৰাজনৈতিক পৰিৱেশ বিচাৰিছে, যিটো অকল কংগ্ৰেছে দিব পাৰিব। আৰু মোৰ বিশ্বাস 26ৰ কাৰণে মানুহে ছেমি ফাইনেল হিচাপে এই 5টা সমষ্টিত কংগ্ৰেছক এবাৰ ৰাইজে জয়ী কৰি পঠাব। আৰু বঙাইগাঁও কথাটো আকৌ কৈছোঁ যে অসম চুক্তিক নস্বাত কৰি অসম আন্দোলনৰ গোটেই মানে শিপাটোক লৈ অসম গণ পৰিষদটোক এই ফণীভূষণ চৌধুৰী, কেশৱ মহন্ত, অতুল বজয় বৰাই যিটো ধ্বংস কৰিলে, ৰাইজে তাৰ পুতক এবাৰ তেওঁৰ পৰিবাৰৰ ওপৰত তুলিব। ব্ৰজেন্দ্ৰ সিন্হা ডাঙৰীয়া বিপুল ভোটত জয়ী হ'ব। বাইদেউ, আপুনি পল্লৱ ভাৰ্চেছ ৰঞ্জিত দত্তৰ সংঘাতৰ কথাটো ক'লে, কিন্তু আপোনালোকৰ যে গৌৰৱ গগৈ ভাৰ্চেছ ভূপেন বৰাৰ যিটো সংঘাত, সেই সময় কি ক'ব? কোনে ক'লে গৌৰৱ গগৈ ভাৰ্চেছ ভূপেন বৰাৰ সংঘাত বুলিতোটো ভূপেন বৰাই কৈছে নেকি? নাই কোৱা। গৌৰৱ গগৈ ডাঙৰীয়াই কৈছে নেকি? নাই কোৱা। গতিকে এইটো কথা এটা থাৰ্ড পাৰ্টিয়ে এটা নেৰেটিভ তৈয়াৰ কৰি পেলাই যাতে গৌৰৱ গগৈ ডাঙৰীয়াৰ যিটো অসমত ক্ৰেজ, মানুহে মই চাওঁ কিতাখন চামগুৰিত গৌৰৱ গগৈ ডাঙৰীয়াৰ লগত 5 ঘণ্টা গাড়ীত ৰেলী কৰিছোঁ, অসমীয়া গাঁৱৰ মাজেদি প্ৰায় 22টা নামঘৰত আমি সোমাইছোঁ, গোটেই ৰাইজে, অসমীয়া ৰাইজে হাতত গামোচা লৈ তানজিল হুছেইন আৰু গৌৰৱ গগৈ ডাঙৰীয়াক আদৰিবৰ কাৰণে নামঘৰৰ মুখে মুখে আহি ৰখি আছে। ই কি সূচায় যে মানুহে গৌৰৱ গগৈ ডাঙৰীয়াৰ প্ৰতি যথেষ্ট আগ্ৰহ আছে। আৰু মোৰ বিশ্বাস এই যিটো থাৰ্ড পাৰ্টি এংগেজ কৰি পেলাই কৈছে যে গৌৰৱ গগৈ ডাঙৰীয়াৰ এটা সংঘাত হৈছে ভূপেন বৰা ডাঙৰীয়াৰ লগত, এইটো মনে সজা এটা সংঘাত, এইটো কোনো তেনেকুৱা সংঘাত নাই। আজি আপোনাৰ ভূপেন বৰা ডাঙৰীয়া বিহালীত গৈ আছে কেম্পেইন কৰিবৰ কাৰণে, গৌৰৱ গগৈ ডাঙৰীয়াৰ প্ৰতিটো সমষ্টিত গৈছে আৰু যাব, ভূপেন বৰা ডাঙৰীয়াও প্ৰতিটো সমষ্টিত গৈছে। এইবিলাক মনে সাজা পলিটিকেলি মানুহক ডিমৰেলাইজ কৰিবৰ কাৰণে, কংগ্ৰেছৰ উত্থানত ভয় খোৱা, যেনেকৈ যোৰহাটৰ চিট যিদিনাখনেই জিকিছে হিমন্ত বিশ্ব শৰ্মা, সেইদিনাখনেই ভয় খাইছে। গতিকে হিমন্ত বিশ্ব শৰ্মাই টকা পইচা খৰচ কৰি এখন জাল পেলাইছে, যিখন জালৰ জৰিয়তে 26ৰ আমাৰ সম্ভাৱনাপূৰ্ণ যিটো কংগ্ৰেছৰ চৰকাৰ গঠন কৰিব পৰা পৰিৱেশ, তাক বিনষ্ট কৰিবৰ কাৰণে কিছুমান মানুহক এংগেজ কৰি এনেকুৱা ভুৱা বাতৰি প্ৰচাৰ কৰিছে। মানে আপোনালোকৰ ষ্টাৰ কেম্পেইনৰ লিষ্টখনক সমালোচনা কৰিছে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই, কৈছে যে ইয়াৰ মানুহবোৰ আপোনালোকে নামবোৰ চালে গম পাব যে এই দলটো কাক সমৰ্থন কৰে, এনেকৈ কৈছে। চাওক, ষ্টাৰ কেম্পেইনাৰ লিষ্টখনত অধিকাংশ আমাৰ বিধায়ক আছে, বিধায়কসকল মুছলমান থকাৰ কাৰণে তেওঁলোকক তাত ইনক্লুড কৰিছে। জয়ন্ত মল্লই যে আমাৰ ষ্টাৰ কেম্পেইনাৰসকল মুছলমান হোৱাৰ কাৰণে যে আমাক ইমান ঠাট্টা মস্কৰা কৰিছে, জয়ন্ত মল্লই কৈছিলে মিয়াৰ ভোট নালাগে, হিমন্ত বিশ্ব শৰ্মাই কৈছে ইছলাম খতম কৰি দিম বুলি তেওঁ কৈছিলে,
আপোনাৰ এইটো পবিত্ৰ মাৰ্গেৰিটাই কৈছে মিয়াৰ এটাও ভোট নালাগে। এতিয়া দেখোন তেওঁলোকে শৰণাপন্ন হৈছে। কংগ্ৰেছে যি কৰে খুল্লাম খুল্লা কৰে, এওঁলোকে ৰাতিৰ আন্ধাৰত গৈ পেলাই এওঁলোকে অফ কেমেৰা মুছলমানৰ ঘৰত গৈ পেলাই এওঁলোকে অংক কৰে। মই সেইকাৰণে কৈছোঁ কংগ্ৰেছ এটা ধৰ্মনিৰপেক্ষ ছেকুলাৰ পাৰ্টি। কংগ্ৰেছে মুছলমানৰ লগত আগতেও আছে, এতিয়াও আছে, ভৱিষ্যতলৈও থাকিব। কংগ্ৰেছৰ অসমৰ ৰাইজে পাহৰি যাব নালাগে যে কংগ্ৰেছৰ দিনতে হিতেশ্বৰ শইকীয়া মুখ্যমন্ত্ৰী হৈছে। কংগ্ৰেছৰ দিনত 15 বছৰ তৰুণ গগৈ ডাঙৰীয়াই অৰ্থনৈতিক পৰিকাঠামোটো শক্তিশালী কৰিছে। গতিকে এওঁলোকে মুছলমানৰ কথা কৈ পেলাই এওঁলোকে আমাক মানুহৰ মাজত বিভ্ৰান্ত সৃষ্টি কৰিব নালাগে। যিদিনাখনেই বদৰুদ্দিনক ৰকিবুল হুছেইন ডাঙৰীয়াই পৰাস্ত কৰিছে, সেইদিনাখনে এওঁলোকৰ মাথাই কাম নকৰা হৈছে। মই এটা শেষ উদাহৰণ আপোনালোকক দিছোঁ। এওঁলোকে মুছলমানৰ কথা কয়, মই মন্দিৰ মছজিদ গীৰ্জা সকলোতে একচুৱেলি সমভাৱাপন্ন হোৱাটো আমি বিচাৰোঁ, এইটো আমাৰ ধৰ্মৰ ছেকুলাৰৰ এটা নিয়ম। এওঁলোকে মছজিদত আপোনাৰ ইলেক্ট্ৰিকৰ যিটো আপোনাৰ ইউনিট 1.86 টকা, চাৰ্চত 1.85 টকা, মন্দিৰত 7.20 টকা। এই অংকবিলাক ফৰ্মুলাবিলাক দেখিলে হিন্দু মানুহে বুজি পাব যে এওঁলোকে না হিন্দুৰ, না মুছলমানৰ, না খ্ৰীষ্টিয়ানৰ, এওঁলোক সুবিধাবাদী। যি কৰিছে নিজৰ কাৰণে কৰিছে। গোটেই অসমখন গুৰুগ্ৰাসে হিমন্ত বিশ্ব শৰ্মা, তেওঁৰ পত্নী পীযুষ হাজৰিকাৰ ঘৰত টকা জোখা মেচিনবিলাক, জয়ন্তৰ ঘৰত থকা টকা জোখা মেচিনবিলাক, এইবিলাক অসমৰ ৰাইজে বুজাৰ সময় হৈ গ'ল যে এওঁলোকে যি কৰিছে নিজৰ কাৰণে কৰিছে, গুৰুগ্ৰাসে গিলিছে। গতিকে এই বিভ্ৰান্তিমূলক কথা নকবৰ কাৰণে তেওঁলোকক আমি আহ্বান জনাইছোঁ। চাওক, এই কথাটোত মই খুব মানে মই সেইটোৰ লগত যিহেতুকে মই মানে কথা ক'ব পৰা অথৰাইজ মানুহ নহয়, গতিকে মই নকওঁ। কিন্তু মই এটা কথাই কৈছোঁ, 26 চনলৈ বিজেপিক পৰাভূত কৰিবলগীয়া হ'লে আমি ঐক্যবদ্ধভাৱে যুঁজাটো উচিত, আৰু এইটো দলীয় নেতৃত্বই সিদ্ধান্ত ল'ব। গতিকে এইটো বিষয়ত মই বেছি কথা কোৱাটো একচুৱেলি সুবিধাজনক নহয়। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।